নমস্কাৰ আৰম্ভ কৰিছো ইশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো তাৰ আগতে প্ৰিয় দৰ্শক ডি এইচ লৰেন্সৰ এটি বাণী শুনাবলৈ লৈছো প্ৰেম হৈছে এনে এক জীৱন পুষ্প যে প্ৰফুল্লিত হয় অভাৱনীয় অপৰিকল্পিতভাৱে কোনোৱে নজনাকৈ প্ৰকৃতিৰ সকলো নিয়ম উলংঘা কৰি আজি আৰ্জেণ্টিনাৰ অভিবাসী দিৱস 1260ত কেলিফোর্নিয়ার লস এঞ্জেলস প্রতিষ্ঠা করা হয় 1492ত ক্রিস্টোফার কলম্বাসে স্পেইনের পৰা ওয়েস্ট ইন্ডিজলৈ যাত্রা করে 1821ৰ আজিৰ দিনটোতেই চিলির প্রথম রাষ্ট্রপতি জজে মিগেল করেরার মৃত্যু হয় 1833ত বাতৰি কাকত বিতরণ কৰিবলৈ এটা কেচুয়া লৰা নিয়োগ করা হয় 1866ত প্রথম বাতৰি কাকত হাওয়াইত প্রকাশিত হয় 1870ত ফরাসি সম্রাট নেপোলিয়ন তৃতীয়ক উৎখাত করে তৃতীয় গণরাজ্য ঘোষণা করা হয় 1882ত আমেরিকাত রাজহুয়াক বিজুলি বাতির ব্যবহার আরম্ভ হয়েছিল 1888ত জর্জ ইস্টম্যানে প্রথম রোল ফিল্ম ক্যামেরা কোডাকক পেটেন্ট করে 1888ত বেরিস্টারি পড়ার বাবে মহাত্মা গান্ধী লন্ডনলৈ যায় 1893ৰ আজিৰ দিনটোতেই এগৰাকী মহান চিকিৎসক আৰু স্বাধীনতা সংগ্ৰামী ডক্টৰ ভুৱনেশ্বৰ বৰুৱাৰ জন্ম হয় 1920ত কলিকতাত কংগ্ৰেছৰ বিশেষ অধিৱেশন বহে 1945ত দ্বিতীয় বিশ্বযুদ্ধত জাপানী সৈন্যই ৱেক দ্বীপত আত্মসমৰ্পণ কৰে 1946ত হেনৰী ফলি নাইট অসমৰ ৰাজ্যপাল হৈছিল 1970ৰ আজিৰ দিনটোতেই ভাৰতীয় গায়িকা আৰু অভিনেত্ৰী সাগৰিকা মুখাৰ্জীৰ জন্ম হয় 1974ত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ শ্বিলং বিচাৰপীঠ স্থাপন কৰা হয় 1974ত অসম ৰাজ্যিক চলচ্চিত্ৰ বিত্ৰ আৰু উন্নয়ন নিগম পৰিসীমিত প্ৰতিষ্ঠা কৰা হয় 1998ত গুগল প্ৰতিষ্ঠা কৰা হয় 2002ত অসমীয়া ভাষা বিজ্ঞানসন্মতভাৱে অধ্যয়ন কৰি বিশ্বৰ ভাষা বিজ্ঞানীৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হোৱা ভাষা বিজ্ঞানী ডক্টৰ গোলোকচন্দ্ৰ গোস্বামীক অসম সাহিত্য সভাৰ সন্মানীয় উপাধি সাহিত্যচাৰ্য উপাধি প্ৰদান কৰা হৈছিল 2006ৰ আজিৰ দিনটোতেই পৰিৱেশবিদ আৰু টেলিভিছনৰ ব্যক্তি ষ্টিভ আৰ উইনৰ মৃত্যু হয় প্ৰিয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ ইতিহাস চাই থাকিব ইশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো ধন্যবাদ